নমস্কাৰ, আজি আমি কথা পাতিবলৈ ওলাইছোঁ এটা ছিজনেল পাচলিৰ বিষয়ে। আৰু এই পাচলিবিধ, যদিও পাচলি বুলি কৈছোঁ প্ৰকৃততে ফল হয়, কিন্তু আমি পাচলিৰ দৰে খাওঁ, সেইবিধ হৈছে আমাৰ কঁঠালৰ মুচি বা কেঁচা কঁঠাল, যিটো আমি ভাজি বনাই খাওঁ। এই কঁঠালৰ মুচি তেনে কম সময়ৰ বাবে আহে, ছিজনেল হয়, আৰু সেইবাবে ইয়াক সময়ত খোৱাটো বিৰাট বেছি দৰকাৰী বুলি মই ভাবোঁ। কিয়নো ই যদিও কম সময়ৰ বাবে আহে, ভৰপূৰ পৰিমাণে আমাক হেলথ বেনিফিটছ দি যাব পাৰে। আহকচোন, আজি এই ভিডিঅ'ৰ যোগেৰে জানিবলৈ চেষ্টা কৰোঁ যে এই কঁঠালৰ মুচিৰ পৰা কি কি হেলথ বেনিফিটছ আমি পাব পাৰোঁ, আৰু লগতে এই কঁঠালৰ মুচিক অন্য পাচলিৰ তুলনাত ছুপাৰফুড হিচাপেও গণ্য কৰিব পৰা যায়। কিহৰ কাৰণে ছুপাৰফুড বুলি কৈছোঁ এনেই কৈ দিয়া কথা নহয়, কিহৰ কাৰণে এই কঁঠালৰ মুচিক ছুপাৰফুড হিচাপে নাম দিব পাৰি সেই বিষয়েও আজি এই ভিডিঅ'ৰ যোগেৰে আপোনালোকে নিশ্চয় গম পাব। প্ৰথমতে হৈছে যে কঁঠালৰ মুচিক কিয় ছুপাৰফুড বুলি ক'ব পাৰি সেই বিষয়ে প্ৰথমতে জানি লওঁ আহক। কঁঠালৰ মুচিয়ে ভৰপূৰ পৰিমাণে আমাক এনাৰ্জি দিব পাৰে। অকল এনাৰ্জিয়ে নহয়, যদি আপোনালোকে কম্পেয়াৰ কৰে ভাতৰ লগত, কাৰণ যিহেতু আমাৰ দিনটোত সাধাৰণতে ভাতৰ জৰিয়তে আমি শক্তি পাওঁ, আমি অসমীয়া মানুহে প্ৰায়ে ভাত খাওঁ, আমি জানোৱে যে ভাতৰ পৰাই আমাৰ শক্তিখিনি আহে। কিন্তু এই ভাতৰ তুলনাত যদি আপোনালোকে এনাৰ্জি লেভেলটো কম্পেয়াৰ কৰে এই কঁঠালৰ মুচি, তেনেহ'লে চাব যে সেই কেলৰিজ যিটো পোৱা যায় প্ৰায় ভাতৰ সমানেই পোৱা যায়। একাপ ভাতত 185 কেলৰিজ থাকিলে একাপ জেকফ্ৰুট বা অৰ্থাৎ কঁঠালৰ মুচি ভাজিত সেই 157 কেলৰিজ পাব পাৰি। কিন্তু এটা সৰু ডিফাৰেন্স আছে, সেইটো হৈছে যে এই ভাতত কাৰ্বহাইড্ৰেটৰ পৰিমাণ খুব বেছি হয়, আৰু সেইবাবে এই ভাতে ইমিডিয়েট এনাৰ্জি দিলেও ই দীঘলীয়াভাৱে দিব নোৱাৰে, কাৰণ অলপ সময় পিছতে সেই ভাত অতি সহজতে হজম হৈ যায় আৰু তেতিয়া তাৰ পৰা এনাৰ্জি পাই থাকিবলৈ আমি সক্ষম নহওঁ। কিন্তু কঁঠালৰ মুচিৰ ক্ষেত্ৰত এই কেলৰিজত অকল কাৰ্বহাইড্ৰেটে নহয়, কাৰ্বহাইড্ৰেটৰ কোৱাণ্টিটি প্ৰকৃততে ভাতৰ তুলনাত ইয়াৰ কম আছে, আৰু ইয়াত থকা কাৰ্বহাইড্ৰেটৰ কোৱাণ্টিটিটো হৈছে 38 গ্ৰামছ মাত্ৰ। তেনেহ'লে বাকীখিনি কি আছে? বাকীখিনিত আমাৰ ফাইবাৰসমূহ আছে, প্ৰটিন আছে, বিভিন্ন ধৰণৰ ভিটামিন, মিনাৰেলছ, নিউট্ৰিশ্যনছ আছে, যাৰ ফলত ই দীঘলীয়াভাৱে আপোনালোকক এনাৰ্জি দিবলৈ সক্ষম হয়। আন এটা কাৰণত ইয়াক ছুপাৰফুড বুলি কোৱা যায়, কিয়নো যিহেতু কঁঠালটো এটা ফল হয়, যদিও আমি পাচলিৰ দৰে কঁঠালৰ মুচি খাওঁ, কিন্তু ই প্ৰকৃততে এটা ফল হয়। অন্য ফলৰ লগত যদি আপোনালোকে তুলনা কৰে, তেনেহ'লে দেখিব যে অন্য ফলসমূহত প্ৰটিন পোৱা নাযায়, কিন্তু এই কঁঠালত, কঁঠালৰ মুচি হওক বা কঁঠাল পকা কঁঠালে হওক, তাত প্ৰটিনৰ কোৱাণ্টিটিও পোৱা যায়, যিটো প্ৰকৃততে আমাৰ বিভিন্ন শৰীৰৰ ফাংচনত ই সহায় কৰিবলৈ সক্ষম হয়। আৰু যিহেতু প্ৰটিন বুলি ক'লে আমি মাছ, মাংস, কণী, এই নন ভেজ আইটেমছবোৰৰ ওপৰতে বিশেষ গুৰুত্ব দি থাকিব লাগে, কিন্তু ই সমানেই প্ৰটিন দিব নোৱাৰিলেও অলপ পৰিমাণে হ'লেও বাকীবোৰ ফল বা পাচলিৰ তুলনাত নিশ্চয় বেছিকৈ দিবলৈ সক্ষম হয়। এতিয়া যাওঁ 3 নম্বৰ কাৰণ, যিটো কাৰণে ইয়াক ছুপাৰফুড বুলি কোৱা গৈছে। আন এটা ভিটামিন, যিটো হৈছে ভিটামিন বি, সাধাৰণতে অন্য ফলসমূহত দেখিবলৈ পোৱা নাযায়, কিন্তু এই ভিটামিন বি ভৰপূৰ পৰিমাণে আমাৰ জেকফ্ৰুট বা কঁঠাল বা কঁঠালৰ মুচিটো দেখিবলৈ পোৱা যায়। আৰু ভিটামিন বিৰ ভিতৰত ভিটামিন B6, ৰাইবোফ্লাভিন, ফলিক এচিড, এই সকলোবোৰ ভিটামিনেই পোৱা যায়। ভিটামিন বিৰো বেলেগ বেলেগ ভাগ আছে, সেই ভাগসমূহো ইয়াত দেখিবলৈ পোৱা গৈছে, আৰু এই ভিটামিন বি থকাৰ বাবে ই আমাৰ নাৰ্ভাছ ছিষ্টেমৰ কেয়াৰ ল'বলৈও সক্ষম হয়। এইকেইটা কাৰণতে ইয়াক বাকীবোৰ ফলৰ তুলনাত, যিহেতু ই উন্নত হয় আৰু পাচলিৰ তুলনাতো, অন্য পাচলিবোৰৰ তুলনাতো ইয়াত ভৰপূৰ পৰিমাণে নিউট্ৰিশ্যনছ আৰু কিছুমান এনেকুৱা বস্তু পোৱা যায় যি প্ৰকৃততে আমাৰ হেলথৰ বাবে বিৰাট বেছি ভাল হয়, সেইবাবে ইয়াক ছুপাৰফুডৰ নাম দিয়া গৈছে। এতিয়া আহকচোন, আমি এই কঁঠালৰ মুচি খালে কি কি লাভ আমি পাব পাৰোঁ সেই বিষয়ে কথা পাতোঁ। কঁঠালৰ মুচি আমাৰ হাৰ্টৰ ফাংচনৰ বাবে বিৰাট ভাল হয়, কাৰণ ইয়াত পটেছিয়ামৰ মাত্ৰা দেখিবলৈ পোৱা গৈছে। পটেছিয়ামৰ মাত্ৰা বেছি থাকিলে ই হাৰ্টৰ বাবে বিৰাট ভাল খাদ্য হৈ পৰে, আৰু লগতে ইয়াত ভৰপূৰ পৰিমাণে ফাইবাৰো পোৱা যায়, আৰু সেইবাবে এই দুয়োটা কাৰণতে হাৰ্টৰ বাবে ই বিৰাট বেছি ফ্ৰেণ্ডলি হৈ পৰে। যিহেতু আমি জানো যে ছডিয়ামটো বেলেন্স কৰি ৰাখিবলৈ আমাৰ পটেছিয়ামৰ প্ৰয়োজন হয়, নহ'লে ছডিয়াম বাঢ়ি গ'লে আমাৰ শৰীৰত অপকাৰ কৰিব পাৰে বা হাৰ্টতো অপকাৰ কৰিব পাৰে, সেই ছডিয়াম বেলেন্স কৰি ৰাখিবলৈ পটেছিয়ামে সহায় কৰে, আৰু সেই পটেছিয়াম আমি এই জেকফ্ৰুট বা কঁঠালৰ মুচিৰ পৰা পাবলৈ সক্ষম হওঁ। লগতে ইয়াত ফাইবাৰ থকাৰ বাবে আমাৰ কলেষ্ট্ৰল লেভেলটো কণ্ট্ৰল কৰি ৰাখিবলৈ সহায় কৰে, LDL কমাবলৈ সহায় কৰে, HDL বঢ়াবলৈ সহায় কৰে, আৰু সেইবাবে ই প্ৰকৃততে কলেষ্ট্ৰল কণ্ট্ৰল কৰিবলৈ বহুগুণে সহায় কৰে।
আন এটা বেনিফিটস হৈছে যে ব্লাড প্রেসার কন্ট্রোল কৰিবলৈও ই সহায় করে, কারণ পটেসিয়াম বেশিকৈ থাকিলে আমার ধমনী সমূহ রিলেক্স হবলৈ সহায় করে। আর লগতে ইয়াত ম্যাঙ্গানিজ আর ম্যাগনেসিয়ামও পোৱা যায়। ম্যাগনেসিয়ামও এনেকুৱা এটা মিনারেল যি হাই ব্লাড প্রেসার বহু ক্ষেত্রতে সহায় করা দেখিবলৈ পোৱা গৈছে। আর সেইভাবে হাই ব্লাড প্রেসার রোগীর বাবেও কঁঠালৰ মুচি ভাজিটো প্রকৃততে ভাল হয়। আন এটা বেনিফিট হৈছে ডায়াবেটিস রোগীর উপর, অর্থাৎ কঁঠালৰ মুচি ডায়াবেটিস রোগীও নিশ্চিন্ত মনে খাব পাৰে, যিহেতু ইয়াত ভরপুর পরিমাণে সলিউবল আর ইনসলিউবল ফাইবার আছে, যি প্রকৃততে আমার যুব খাদ্য অন্য বস্তু খাওঁ, যে ধর আমি ভাত খালো, ভাতটো যেতিয়া খাওঁ ই ডাইজেস্ট হয়, ডাইজেস্ট হয়ে পেলায় আমার তেজত সুগারের লেভেলটো বহাই দিয়ে। কিন্তু ইয়ার লগত যদি আমি হাই ফাইবার কিছু কোয়ান্টিটি খাওঁ, তেতিয়া সেই ভাতর যিখিনি সুগার লেভেল ব্লাডলে যায় ইমিডিয়েট, সেইখিনিকো ব্যালেন্স করবলে বা কন্ট্রোল করবলে সক্ষম হয়। অর্থাৎ ভাত খাই পেলায় ইমিডিয়েট সুগারটো যেটা হাইক হয়ে যায় সেটা কন্ট্রোল করবলে আমি সক্ষম হম যদি আমি তার লগত কঁঠালৰ মুচি ভাজি খাওঁ, কারণ ইয়াত ভরপুর পরিমাণে ফাইবার পোৱা যায়। আর লগতে অ্যান্টি অক্সিডেন্টস খিনি থাকার ফলতে ডায়াবেটিস রোগীর বাবে বিরাটে বেশি ভাল পাচলি হিসাবে গণ্য করা যায়। বহু ডায়াবেটিস রোগীয়ে কঁঠালে ভয় করে খাবলৈ, কিন্তু কঁঠালৰ মুচি তেওঁলোকে নিশ্চিন্ত মনে খাব পাৰে। আন এটা বেনিফিটস হৈছে ডাইজেশনৰ ক্ষেত্ৰত, যিহেতু ফাইবাৰ আছে আৰু আপোনালোকে জানে আঁহ জাতীয় বস্তু আমি যিমান খাওঁ সিমানে আমাৰ ডাইজেশ্যনৰ বাবে ভাল হয়। ইয়াত দুটা ধৰণৰ ফাইবাৰ পোৱা যায়, ইনসলিউবল আৰু সলিউবল। যিটো সলিউবল ফাইবাৰ হয়, এই সলিউবল ফাইবাৰে আমাৰ ডাইজেশ্যনত সহায় কৰে, আমাৰ গাট বেক্টেৰিয়া অৰ্থাৎ আমাৰ পাকস্থলীত থকা ভাল বেক্টেৰিয়া গ্ৰ' হ'বলৈ সহায় কৰে। আৰু লগতে পায়খানাৰ যিটো ফৰ্মেশ্যন হয়, স্টুল ফৰ্মেশ্যন বুলি কোৱা যায়, সেই স্টুল ফৰ্মেশ্যনতো সহায় কৰে, যাৰ ফলত কনষ্টিপেশ্যনৰ প্রবলেম বা ডায়েরিয়ার প্রবলেম দুইটার ক্ষেত্রতে ই সহায় করা দেখবলে পোৱা গৈছে। বিটা কেরোটিন থকার ফলতে ই প্রকৃততে চকুর বাবেও বিরাট ভাল হয়ে পড়ে, চকুর দৃষ্টিশক্তির বাবেও আমার কঁঠালৰ মুচি বিরাটে বেশি ভাল হয়। আন এটা বেনিফিটস হৈছে যে ইয়াত কপারৰ কোয়ান্টিটিও পোৱা যায়। বহুত শাক পাচলিত কপারৰ কোয়ান্টিটিটো কম থাকে, কিন্তু জ্যাকফ্রুটত বা আমার কঁঠালৰ মুচিত কপারৰ কোয়ান্টিটি পোৱা যায়। আৰু থাইরয়েডৰ পেচেন্টৰ বাবে দৰকাৰী এটা মিনাৰেল হৈছে কপাৰ। কপাৰৰ পৰিমাণ যদি ঠিক হৈ থাকে, তেনেহলে থাইরয়েডৰ ওপৰতো ভাল বেনিফিটস দেখিবলৈ পোৱা যায়, থাইরয়েড গ্লেণ্ডৰ ওপৰ। আৰু সেইবাবে জ্যাকফ্রুট বা আমাৰ কঁঠালৰ মুচি থাইরয়েড পেচেন্টৰ বাবেও ভাল। এতিয়াই যিহেতু সিজন আহি আছে আৰু আমাৰ ছিজনটো চেঞ্জ হ'বলৈ গৈ আছে, আৰু বিশেষকৈ এই ছিজনেল চেঞ্জ হোৱাৰ ছিজনটো চেঞ্জ হোৱাৰ সময়তে বহুত বেমাৰ আজাৰেও দিগদাৰ দিয়ে। আৰু এই বেমাৰ আজাৰৰ পৰা বাচি থাকিবৰ বাবে আমাৰ ভিটামিন চিৰো প্ৰয়োজন পৰে। আৰু কঁঠাল এটা এনেকুৱা বস্তু য'ত ভৰপূৰ পৰিমাণে ভিটামিন চি পোৱা যায়। অকল আমাৰ ইমিউনিটি ষ্ট্ৰং কৰিবলৈকে নহয়, ভিটামিন চিয়ে আমাৰ ইনফ্লামেশ্যন, গাৰ বিষ আৰু লগতে চৰ্দি ইত্যাদি এইবোৰ ক্ষেত্ৰতো সহায় কৰে। আৰু লগতে ছালৰ বাবেও ই প্ৰকৃততে বহুত দৰকাৰী ভিটামিন হিচাপে গণ্য কৰিব পাৰি। সেইবাবে গম পালে যে এই অলপ সময়ৰ কাৰণে ওলোৱা এই পাচলিবিধে আমাক কিখিনি বেনিফিট দিব পাৰে। কঁঠালৰ মুচি আমাৰ কাটিবলৈ বহুত কষ্টকৰ হয় আৰু সেইবাবে হয়তো বহুলোকে বনাবলৈ এলাহ কৰে, কিন্তু ছিজনেল বস্তু হয়, অলপ দিনৰ কাৰণে ওলাব, খায়ো ভাল লাগে আৰু লগতে হেলথৰ বাবেও একদম পেকড হৈ থকা, ভিটামিন নিউট্রিশনে পেক হৈ থকা এটা পাচলি হয়। আৰু সেইবাবে সময়ত ইয়াক খাবলৈ চেষ্টা কৰিব। পকা কঁঠালৰ বেনিফিটস আছে আৰু লগতে পকা কঁঠালৰ গুটিৰো বেনিফিটস বহুতখিনি আছে, সেইখিনি বাৰু মই আপোনালোকক পিছৰ বেলেগ ভিডিঅ'ত কবলৈ চেষ্টা কৰিম। এই ভিডিঅ'ত কঁঠালৰ মুচিৰ বিষয়ে ক'লোঁ, আৰু যিহেতু এই কঁঠালৰ মুচিৰ ভিতৰতো সেই গুটিটো ফৰ্মেশ্যন হ'বলৈ আৰম্ভ কৰে, একেবাৰে ফৰ্ম নহ'লেও অকণমানকৈ ফৰ্ম হয়, তাৰ বেনিফিটছখিনিও আমি এই কঁঠালৰ মুচিত দেখিবলৈ পাওঁ। আশা কৰোঁ ভিডিঅ'টো ভাল পালে আৰু সময় উপযোগী হয় বুলি যদি আপোনালোকেও ভাবিছে, তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ অনুৰোধ জনালোঁ, যাতে সময়তে সকলোৱে এই ভিডিঅ'টো চাবলৈ পায় আৰু ইয়াৰ বেনিফিটছখিনি ল'বলৈ সক্ষম হয়। নতুন এটা ভিডিঅ' যোগে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ। নমস্কাৰ।